নমস্কাৰ বন্ধুসকল, ভালে কুশলে আছেনে আপোনালোক? আশা কৰিছোঁ ভগৱানে আপোনালোকক ভালে কুশলে ৰাখক, দেৱালী বহু বহু শুভেচ্ছা থাকিল। মই ভিডিঅ' এটা দিব ওলাইছোঁ আজি আপোনালোকক, পাছতকৈ গম পাব। বলকচোন এতিয়া এয়া পথাৰত গৰুকেইজনী বান্ধি ৰখা হৈছে। হিন্দুৱে নিশ্চয় লৰালে। ব'লা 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 ব'লা, আমাৰ উৰ্বশী প্ৰায় পাম ঘৰলৈ অহা যোৱা কৰি থাকে। ব'লা উৰ্বশী, ব'লা ব'লা। চৰি থাক দে, আমাৰ আইনী যোৱা। এয়া ৰাস্তা কাম নিৰ্মাণ কৰি থকা হৈছে। গৰা খহনীয়া আৰু ৰোধৰ কাৰণে মথাউৰি নিৰ্মাণ কৰা হৈছে। ব'লক এতিয়া আমাৰ পাম ঘৰলৈ যাওঁ। এয়া মই ভিনদেউৰ কাৰণে টিফিন আনিলোঁ। ভিনদেউ এতিয়া টিফিন খাব লাহেকৈ। ব'লক এতিয়া আমাৰ চাপৰিকণ দেখুৱাওঁগৈ। এয়া ভিনদেউৱে তুলসী গছ ৰুই ৰাখিছে। এয়া চাওক, জলকীয়া দুজোপামান ৰুই থকা হৈছে। আৰু এয়া বেঙেনা পুলি ৰোৱা হৈছে। বেঙেনা পুলিবোৰ ডাঙৰ হোৱা নাই আৰু এমাহৰ পাছত হয়তো ফুল ফুলিব আৰু লাগিবলৈ আৰম্ভ কৰিব। আৰু এয়া লাই দুজোপামান ৰোৱা হৈছে। এই আলু খেতি অকণমান কৰা হৈছে। এইখিনি চপাব আছে, আলু খেতিখন চপোৱা হোৱা নাই। দাদাই আচলতে সময় পোৱা নাই। এয়া অমিতা গছ ৰোপণ কৰা হৈছে, কলগছ ৰোপণ কৰা হৈছে, আৰু এইকণ আমাৰ ফিচাৰীকণ। ইয়াত পানী দিয়া কাম, খেতিত পানী দিয়া হয়। এইখন ফিচাৰীখন বেৰি কৰি লোৱা হৈছে। এয়া ৰঙালাও গছ। এয়া ডাংবডি দুজোপামান। ৰুই থোৱা হৈছে, খোৱা হয় সৰহভাগ। এয়া অসমীয়া আলুৰ খেতি অকণমান পতা হৈছে একঠামান। এইখিনি মাটি চপোৱা হ'ল। এইখিনি ভিনদেউ আচলতে চপাবলৈ, মাটি চপাবলৈ সময় পোৱা নাই। কেনেকুৱা লাগিল আপোনালোকে নিশ্চয় জনাব। আপোনালোকৰ সঁহাৰি পালে মই আকৌ এনেদৰে ভিডিঅ' দিবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো ইমানতে শেষ কৰোঁ।